धीरे धीरे पाइला गोया कानन भीतर राम हरि राम हरि पूरा হবে राम हरि राम हरि पूरा হবে জীৱনৰ সোণালী শৈশৱ ধেমালি কৰিবলৈ লগৰীয়া মাতৃও নাই ভাতৃও নাই তথাপিও মই ৰাজ কাৰেঙৰ মাজত থাকি পিতৃৰ অকৃত্ৰিম মৰম লভি আজি মই সকলোবোৰ দুখ পাহৰি আছো দিনমণি সূৰ্য দেৱতা উঠিছে নামিছে কোনোদিন ক্লান্ত হোৱা নাই আজি এইবোৰ কথা এই সাবিত্ৰীয়ে উপলব্ধি কৰিব পৰা নাই মাত্ৰ বুজিছো এই সকলোবোৰ সৃষ্টিকৰ্তাৰে ইচ্ছা হে প্ৰভু দয়াময় নিৰাকাৰ নিৰঞ্জন অগতিৰগতি তুমি এই সাবিত্ৰীৰ একমাত্ৰ উপাস্য দেৱতা তুমি যেন মোক সকলো বিপদৰ পৰা ৰক্ষা কৰিবা প্ৰভু ৰক্ষা কৰিবা ইমান সুললিত কণ্ঠেৰে প্ৰত্যক্ষতে প্ৰাণ ভৰি নাৰায়ণৰ গীত গাই ফুৰিছে ইমান সুন্দৰ সুৰ গায়কজন দেখোন মোৰ ফালে আহিছে দেৱৰ্ষি আহক আহক দেৱৰ্ষি আপোনাৰ আগমনে পবিত্ৰ কৰিলেহি সাবিত্ৰীৰ উদ্যান কানন দেৱৰ্ষি অভাগিনী সাবিত্ৰীৰ সেৱা কৰিব গ্ৰহণ सर्वे मंगल मंगल्ये शिव सर्वार्थ स्वाधिके शरण्य त्र्यंबिके गौरी नारायणे नमस्ते उठा सावित्री সন্তুষ্ট মই তোমার শক্তি দেৱৰ্ষি উপযুক্ত কন্যা তুমি মৰ্দনা জনন পিছে সাবিত্ৰী তুমি
ৰাজ উদ্যানৰ মাজতে অকলে অকলে কি কৰি আছা আৰু এইয়ে নেকি সুখ এই নাৰী জীৱনৰ হয় দেৱৰ নাৰায়ণ এইটো সুখ নাৰী জীৱনৰ ৰাতিলৈ জোনাকী নিশা এটি দুটি তৰা দেখো মই হো নীলকৰ পৰা নাৰায়ণ সিহঁতেও যেন চাই থাকে মোৰ মুখলৈ কয় যেন মনে মনে আকাশী বাণীয়ে এই সুখ এই শান্তি নাৰীৰ প্ৰকৃতিৰ বুকুত আছে যতবোৰ মনোমোহা নিমাতী প্ৰতিমা ভাবি ভাবি সকলোকে মই আনন্দত আত্মহাৰা হৈ থাকোঁ দেৱৰ্ষী কোৱা হবে যৌৱনৰ প্ৰেম প্ৰীতি মেঘৰ বিজুলীৰ দৰে চকামকা মাথো দুদিনীয়া সাবিত্ৰী তেনে খন্তেকীয়া প্ৰেমৰ পাখত মন প্ৰাণ মোৰ সপি দি কিয় বাৰু হেৰুৱাও শান্তিময় জীৱন পুৰুষৰ প্ৰেম মাথো দুদিনীয়া সাবিত্ৰী চলাহী কথাৰে ফুলাই নাৰীৰ কোমল প্ৰাণত সকলোটি কাঢ়িলে নাৰী কৱলৰ পৰা সাবিত্ৰী পূৰ্ণ হলে মনৰ কামনা যৌৱনৰ প্ৰেমৰ কণিকা বিচাৰিলেও আৰু পোৱা নাযায় সেই পুৰুষৰ প্ৰাণত সাবিত্ৰী গতিকে দেৱৰ্ষী তেনেজন স্বাৰ্থপৰ পুৰুষৰ হাতত কদাপিতো নকৰোঁ মই আত্মসমৰ্পণ সাবিত্ৰী সেই বুলি হ'ব জানো সকলো নিষ্ঠুৰ প্ৰেমিক নাই জানো ভাল পোৱা সেই পুৰুষ প্ৰাণত মই ভাবো সকলো পুৰুষ কদাপিতো হ'ব নোৱাৰে নে স্বাৰ্থপৰ নহয় দেৱৰ্ষী কোৱা সাবিত্ৰী কোৱা ভাল পোৱা যে নহয় সহজ নোৱাৰে বুজিব তাকে কঠোৰ পুৰুষে ৰূপালীৰ ৰেখা দেখি মৰৰ মাজত পিয়াসত কাতৰ পৰাণি চাই থাকে আকুল পথিকে কিন্তু দেৱৰ্ষী কোৱা সাবিত্ৰী চাপিলে সেই নিজৰাৰ কাষ পান কৰি নিজৰাৰ জল পূৰ্ণ হলে তৃষ্ণা পথিকৰ চাপনি উলটি বাৰু সূৰ্য নিজৰা সাবিত্ৰী মই তোমাৰ ৰূপ যৌৱন আৰু ভক্তি দেখি সঁচাই অভিভূত হৈছো দেৱৰ্ষী অৱশ্যে মনত মই বেজাৰো পাইছো কাৰণ তোমাৰ নিচিনা এগৰাকী সুন্দৰী কন্যা অবিবাহিতা হৈ থকা বাবে তাকেইতো দেৱৰ্ষী চাওকচোন কোৱা সন্মুখত যে দেখিছে এই সংসাৰখন এটি কুটিল গতিত ঘূৰিব লাগিছে এনে কুটিলতাপূৰ্ণ সংসাৰৰ মাজলৈ মই নিজকে অকলশৰে এৰি দিবলৈ বৰ টান পাইছো সেইবাবে দেৱৰ্ষী কোৱা সাবিত্ৰী উপযুক্ত স্বামী নাপালে অবিবাহিত হৈ থকাই ভাল কি ক'লা সাবিত্ৰী তোমাৰ উপযুক্ত স্বামী নাই এই সংসাৰতে নাই বুলিতো কোৱা নাই আছে তাৰমানে আছে দেৱৰ্ষী কোৱা সাবিত্ৰী কিন্তু দেৱৰ্ষী মই বিচৰাজন হ'ব লাগিব ৰূপৱান জ্ঞানৱান ভক্তিবান আৰু ধৰ্মপৰায়ণ এনে এজন পুৰুষ আছে জানো এই সংসাৰত যদি আছে কওক তেওঁকে মই নিস্বামী ৰূপে কৰিম গ্ৰহণ আছে সাবিত্ৰী আছে দেৱৰ্ষী তুমি মনে বিচৰা ধৰণৰ উপযুক্ত গুণৰ অধিকাৰ পুৰুষজনেই হৈছে সেই অৱন্তিপুৰৰ ৰজা দুৰ্বাসেনৰ পুত্ৰ নামটো কি দেৱৰ্ষী নাম দেৱৰ্ষী নামটো দেৱৰ্ষী নামটো
দেৱৰ্ষি দেৱৰ্ষি সত্যবান সত্যবান তেওঁৰ বাবে উপযুক্ত সময় নোলাব এই সংসাৰত মই তোমাক কৰিছো আৰু কিবা যে অলপতে দুয়োৰে ঘটিব মিলন ইমান সুন্দৰ নাম সত্যবানৰ নামৰ উচ্চাৰণে ৰোমাঞ্চিত কৰিছে সিয়া মোৰ আজি খন্তে শৰীৰৰ অংগে অংগে প্ৰতি ধমনীতে লিখি ললো মই সত্যবানৰ নাম কিন্তু কোন বাৰু এই সত্যবান কোনে দিব সত্যবানৰ সত্য সমিধান দেৱৰ্ষি দেৱৰ্ষি আচৰিত দেৱৰ্ষি দেখোন নাই বুজিলো তেওঁ মাথো মোক চালনাহে কৰিলে সেই প্ৰভু দয়াময় সঁচাকৈ যদি সত্যবান নামৰ কোনো পুৰুষ এই সংসাৰত আছে কৃপা কৰি মোক আনি দিয়া তেওঁৰ কাষলৈ এই মোৰ অনুৰোধ তোমাৰ চৰণত মই যে ইয়াত থকা বহু পৰ হ'ল পিতাই নিশ্চয় মোৰ কাৰণে অপেক্ষা কৰি আছে যাওঁ মোৰ এই আনন্দৰ বেলাত পিতৃৰ মনত মধুৰ কষ্ট দি নচপাওঁ মই নিজৰ বিপদ